চীন, জাপান, আমেরিকা আদিত কোভিডৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে ভাৰততো চৰকাৰে এটা সতৰ্কতামূলক ব্যৱস্থা লৈছে। ইয়াৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অনুষ্ঠিত হ'ল বৈঠক। এই বৈঠকৰ পিছতে কোভিডক লৈ ঘোষণা কৰা হ'ল নতুন এছঅপি। বৈঠকৰ পাছতে নৰেন্দ্ৰ মোদীৰ কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা। এই এছঅপি কি কি আছে? ৰাজহুৱা স্থানত যাওঁতে আপুনি পৰিধান কৰিব লাগিব মাস্ক। এই আহ্বান জনোৱা হৈছে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা। আনহাতে ৰাজ্যসমূহক কোভিডৰ টেষ্টৰ সংখ্যা বঢ়োৱাৰো নিৰ্দেশ দিছে। কেৱল সিমানেই নহয়, কোভিড পৰীক্ষাৰ জিনম ছিকুৱেঞ্চ কৰাৰো নিৰ্দেশ দিছে নৰেন্দ্ৰ মোদীয়ে। আনহাতে কোভিডৰ সৈতে মোকাবিলা কৰিবলৈ হাস্পাতাল সাজু কৰাৰ নিৰ্দেশ, হাস্পাতালত বিচনাৰ লগতে পৰ্যাপ্ত অক্সিজেনৰ ব্যৱস্থা কৰাৰো নিৰ্দেশ দিছে এই বৈঠকত। আনহাতে যিসকলে ভেকচিনৰ দ্বিতীয় ড'জ লোৱা নাই তেওঁলোকলৈও বিশেষ আহ্বান। বিশেষকৈ বয়োজ্যেষ্ঠ আৰু জটিল ৰোগত আক্ৰান্তসকলক বুষ্টাৰ ড'জ লোৱাৰ আহ্বান কৰা হৈছে। এইদৰে কোভিডক লৈ কেইবাটাও নতুন নিয়ম জাৰি কৰিছে চৰকাৰে। আনহাতে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ তৰফৰ পৰাও কোভিডক লৈ এছঅপি প্ৰকাশ কৰা হৈছে। এই এছঅপিত কোৱা হৈছে ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰক, ভিৰ ভাৰ থকা অঞ্চলত সামাজিক দূৰত্ব মানি চলক, চাবোন আৰু হেণ্ড ছেনিটাইজাৰ্ছ সঘনাই ব্যৱহাৰ কৰক, পৰাপক্ষত উৎসৱৰ বতৰত আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণ বৰ্জন কৰক, বিবাহ অনুষ্ঠান, ৰাজনৈতিক অনুষ্ঠান, সামাজিক অনুষ্ঠান পৰাপক্ষত এৰাই চলক, জ্বৰ কাহ যদি আপুনি আক্ৰান্ত হয় চিকিৎসকৰ পৰা পৰামৰ্শ লওক। সমান্তৰালভাৱে কোভিড ভেকচিনৰ দ্বিতীয় ড'জ লোৱাৰো আহ্বান কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনে। উল্লেখযোগ্য যে আমেৰিকা, জাপান, দক্ষিণ কোৰিয়া, চীন আদিত বিগত 24 ঘণ্টাত কোভিড বাঢ়িছে। ভাৰততো BF.7ৰ 4গৰাকীকৈ কোভিড ৰোগী ধৰা পৰিছে। ইয়াৰ বাবেই এতিয়া সতৰ্ক হৈ পৰিছে মোদী চৰকাৰ। কিন্তু এটা কথা সুনিশ্চিত, ভাৰতত কোভিডৰ পৰিস্থিতি বৰ্তমান নিয়ন্ত্ৰণত আছে আৰু তাৰ বাবেই চৰকাৰে কোনো লকডাউনৰ পৰিকল্পনা কৰা নাই। কিন্তু সজাগ আৰু সতৰ্ক হৈ থাকিবলৈ চৰকাৰে সকলোকে আহ্বান কৰিছে। টুইটাৰৰ জৰিয়তেও কোভিড নীতি নিয়ম মানি চলাৰ বাবে নৰেন্দ্ৰ মোদীয়ে দেশবাসীক আহ্বান কৰিছে। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24। ৰাজহুৱা স্থানত যাওঁতে আপুনি পৰিধান কৰিব লাগিব মাস্ক। এই আহ্বান জনোৱা হৈছে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা। আনহাতে ৰাজ্যসমূহক কোভিডৰ টেষ্টৰ সংখ্যা বঢ়োৱাৰো নিৰ্দেশ দিছে। কেৱল সিমানেই নহয়, কোভিড পৰীক্ষাৰ জিনম ছিকুৱেঞ্চ কৰাৰো নিৰ্দেশ দিছে নৰেন্দ্ৰ মোদীয়ে। আনহাতে কোভিডৰ সৈতে মোকাবিলা কৰিবলৈ হাস্পাতাল সাজু কৰাৰ নিৰ্দেশ, হাস্পাতালত বিচনাৰ লগতে পৰ্যাপ্ত অক্সিজেনৰ ব্যৱস্থা কৰাৰো নিৰ্দেশ দিছে এই বৈঠকত। আনহাতে যিসকলে ভেকচিনৰ দ্বিতীয় ড'জ লোৱা নাই তেওঁলোকলৈও বিশেষ আহ্বান। বিশেষকৈ বয়োজ্যেষ্ঠ আৰু জটিল ৰোগত আক্ৰান্তসকলক বুষ্টাৰ ড'জ লোৱাৰ আহ্বান কৰা হৈছে। এইদৰে কোভিডক লৈ কেইবাটাও নতুন নিয়ম জাৰি কৰিছে চৰকাৰে। আনহাতে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ তৰফৰ পৰাও কোভিডক লৈ এছঅপি প্ৰকাশ কৰা হৈছে। এই এছঅপিত কোৱা হৈছে ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰক, ভিৰ ভাৰ থকা অঞ্চলত সামাজিক দূৰত্ব মানি চলক, চাবোন আৰু হেণ্ড ছেনিটাইজাৰ্ছ সঘনাই ব্যৱহাৰ কৰক, পৰাপক্ষত উৎসৱৰ বতৰত আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণ বৰ্জন কৰক, বিবাহ অনুষ্ঠান, ৰাজনৈতিক অনুষ্ঠান, সামাজিক অনুষ্ঠান পৰাপক্ষত এৰাই চলক, জ্বৰ কাহ যদি আপুনি আক্ৰান্ত হয় চিকিৎসকৰ পৰা পৰামৰ্শ লওক। সমান্তৰালভাৱে কোভিড ভেকচিনৰ দ্বিতীয় ড'জ লোৱাৰো আহ্বান কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনে। উল্লেখযোগ্য যে আমেৰিকা, জাপান, দক্ষিণ কোৰিয়া, চীন আদিত বিগত 24 ঘণ্টাত কোভিড বাঢ়িছে। ভাৰততো BF.7ৰ 4গৰাকীকৈ কোভিড ৰোগী ধৰা পৰিছে।